চার দিনের পুলিশ রিমান্ডে কাছাড়ের মুন্না এমবিবিএস এম সাল থেকে চিকিৎসা করে আসছেন ভুয়া চিকিৎসক পুলক মালাকার কাছাড় পুলিশের তদন্তে বেরিয়ে আসলো চাঞ্চল্যকর তথ্য অভিযোগ আর্থিক লেনদেনের মাধ্যমে তৈরি করা হয়েছে ভুয়ো নথিপত্র সাংবাদিক সম্মেলনে ভুয়ো চিকিৎসক গ্রেপ্তার কাণ্ডের বিস্তারিত জানালেন সিনিয়র পুলিশ সুপার নোমাল মাহাতা আজ এক সাংবাদিক সম্মেলন করে কাছাড় জেলার সিনিয়র পুলিশ সুপার নোমাল মাহাতা জানিয়েছেন ভুয়ো চিকিৎসক পুলক মালাকারকে আদালতে সাপোর্ট করা হয়েছে আজ আদালতে চার দিনের রিমান্ড মঞ্জুর হয়েছে পুলিশ তদন্তে তদন্ত করে সেখানে বেরিয়ে আসছে একের পর এক তথ্য দুহাজার ষোলো সাল থেকে চিকিৎসা করে আসছেন ধৃত পুলক মালাকার মোটা অঙ্কের টাকার বিনিময়ে ডাক্তারি ডিগ্রি এবং সার্টিফিকেট বানিয়ে চিকিৎসা করে আসছেন এই ভুয়ো চিকিৎসক সাংবাদিক সম্মেলন করে পুলিশ সুপার নোমাল মাহাতো আরও জানিয়েছেন বদরপুরের বাসিন্দা ভুয়া চিকিৎসক পুলক মালাকার স্ত্রী রোগ বিশেষজ্ঞ হিসাবে কাজ করে আসছেন দীর্ঘদিন থেকে গতকাল শিলচরের শিবসুন্দরী নারী শিক্ষা সেবাশ্রম হাসপাতাল থেকে ভুয়ো চিকিৎসক পুলক মালাকারকে আটক করেছে শিলচর সদর থানার পুলিশ ধৃতকে হেফাজতে নিয়ে পুলিশ পুঙ্খানুপুঙ্খভাবে তদন্ত চালিয়ে যাচ্ছে গোটা জেলায় ভুয়া চিকিৎসকের বিরুদ্ধে কঠোর আইনগত ব্যবস্থা গ্রহণ করা হবে বলে জানিয়েছেন জেলার সিনিয়র পুলিশ সুপার নোমাল মাহাতো চক আমাৰ এটা বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত আমি এটা লাভ কৰি তাৰপিছত আমি সেই সংক্ৰান্তে কিছু অনুসন্ধান কৰিছিলোঁ এজন ব্যক্তিয়ে ভুৱা চাৰ্টিফিকেট লৈ আৰু ভুৱা তেওঁ চিকিৎসা চলাই আছে বুলি গম পোৱাৰ পাছত আমি তাই ভেৰিফিকেশ্যন কৰোঁ আৰু ভেৰিফিকেশ্যন কৰাৰ পিছত যেতিয়া আমি আমি গম পাওঁ যে এই সঁচাকৈ এই ব্যক্তিজনে ভুৱা চিকিৎসাৰ ওপৰত ইয়াত চিকিৎসা চলাই আছে তাৰপিছত তেওঁক আমি যোৱাকালি আমি ব্যক্তিজনক আমি এৰেষ্ট কৰোঁ তেওঁৰ নাম হৈছে পুলক মালাকাৰ ফৰ্টি থ্ৰী ইয়াৰ্চ তেওঁৰ হ'ল বদৰপুৰ শ্ৰীভূমি তেওঁ ইয়াতে এটা স্থানীয় ব্যক্তিগত অনুষ্ঠান এটাত থাকি তেওঁ ভুৱা চিকিৎসা চলাই আছিলে আৰু যেতিয়া আমি তেওঁক সোধ পোছ কৰোঁ সোধ পোছ কালত গম পোৱা গৈছে যে সম্পূৰ্ণৰূপে তেওঁ ভুৱা আৰু কিছুদিনৰ আগতে তেওঁ এনেকুৱা চিকিৎসাৰ অনুষ্ঠানত তেওঁ যোগালী নিচিনা বা যোগালী নিচিনা মানে তেওঁ ফ'ৰ্থ গ্ৰেডৰ কাম কৰিছিলে আৰু তাৰপিছতে তেওঁ ভুৱা তেওঁ ভুৱা চাৰ্টিফিকেট লৈ তেওঁ এটা চিকিৎসা লৈ নিজকে চিকিৎসা চিকিৎসক হিচাপে তেওঁ নিজকে উত্তৰণ কৰে ইয়াৰ ফলত আমি দেখা পাইছোঁ যে তেওঁ যোৱা দুহেজাৰ ষোল্ল চনৰ পৰাই তেওঁ ইয়াত এই ভুৱা চিকিৎসা তেওঁ কৰি আছিলে আৰু লোকসকলক অভুৱা ভৰি তেওঁ টকা পইচা তেওঁ সৰকাইছিলে গতিকে এই সংক্ৰান্তে তেওঁক সোধ পোছ কৰাৰ পাছত এটা আমি মুকলদমা ৰুজু কৰোঁ সদৰ থানাত আৰু মুকলমাৰ নম্বৰ হৈছে ছেভেন এইট ছিক্স টাব্লিক টুৱেণ্টি ফ'ৰ আৰু বি এন এছৰ অধীনত আমি গোটেই ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত আমি গোটেই কেছটো ৰেজিষ্টাৰ কৰিছোঁ আৰু আমি বৰ্তমান অনুসন্ধান চলাই আছোঁ তেওঁ এজন এটা ভাৰতবৰ্ষৰ এটা ৰিনাউণ্ড আৰু এটা অনুষ্ঠানৰ চিকিৎসা মহাবিদ্যালয় শ্ৰীৰামচন্দ্ৰ ভাঞ্চ চিকিৎসা মহাবিদ্যালয় কটকৰ তেওঁ চাৰ্টিফিকেট তেওঁ ভুৱা চাৰ্টিফিকেট এটা তেওঁ আমাক দেখুৱাইছে আৰু সেইটো আমি যেতিয়া প্ৰত্যাপন কৰোঁ সেইটো সম্পূৰ্ণৰূপে ভুৱা বুলি প্ৰমাণিত হৈছে আৰু তেওঁ মানুহৰ জীৱনৰ বিপদাপন্ন কৰি তেওঁ এই ভুৱা চিকিৎসা চলাই গৈছিলে এজন ইষ্ট্ৰীৰোগ্য স্ত্ৰিৰ বিশেষজ্ঞ হিচাপে গতিকে আমি বৰ্তমান তেওঁক অধিক সোধ পোছ কৰি আছোঁ তেওঁক মাননীয় আদালতত তেওঁক ইতিমধ্যে আমি প্ৰেৰণ কৰোঁ তাৰপিছত তেওঁ আমি আরক্ষীর আমি লৈছো তেওঁ স্বাধীনের কারণে মাননীয় আদালতে প্ৰদান প্রদান করেছে আর অধিক বাবে আমি খোঁজ কৰি করে আৰু আর বিরুদ্ধে যাতে কঠোরতম আইনগত ব্যবস্থা লবৰ কারণে আমি তৎপর হয়ে আছো আচ্ছা স্যার এই যে কিবা তথ্য লাভ হয়েছে নাকি কি আমি সেই সংক্রান্তে আমি একটা অনুসন্ধান চলাই আছো আর আমি গম মতে একটা বিশেষ পৰা তেওঁ সেই চাৰ্টিফিকেটটো ধন দি তেওঁ সেই চাৰ্টিফিকেটটো তেওঁ লাভ কৰিছে আৰু সেই চক্ৰটোৰ বিষয়েও আমি অনুসন্ধান কৰি আছোঁ কাৰণ বৰ্তমান গোটেই বিষয়টো অনুসন্ধানৰ অন্তৰালত আছে গতিকে আমি অধিক তথ্য লাভৰ কাৰণে আমি অনুসন্ধান চলাই গৈছোঁ চক্ৰটো বৰাক চক্ৰটো বৰাক হয় নেকি হয় বৰাক ভেলীৰে হয় তেওঁ ইয়াতে তেওঁলোকে এই যি ভুৱা মানে যি চাৰ্টিফিকেট তেওঁলোকে প্ৰদান কৰিছে আৰু ধন এটা মোটা ধনৰ বিনিময়ত তেওঁলোকে প্ৰদান কৰিছে আচ্ছা ছাৰ আৰু এটা বিষয় দেখাইছোঁ যে এনেকুৱা ফেক ডক্টৰৰ বহু অভিযোগ আহি আছে জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা এনেকুৱা ফেক ডক্টৰে বহি পৰিছে তেওঁলোকৰ বিষয়ে কি ক'ব আপুনি চাওক আমি যি হওক যিবিলাকে আমি য'ত আমি অভিযোগ পাইছোঁ আৰু সেই অভিযোগ পোৱা সকলোবিলাক বিষয়ে আমি চালি জাৰি চাই এনেকুৱা যদি কিবা কোনোবা লোক থাকে যি এনেকুৱা ধৰণৰ মানুহৰ জীৱন বিপদান্ন বিপদাপন্ন কৰি আৰু কৰি এনেকুৱা ভুৱা চিকিৎসা চলাই আছে বা এনেকুৱা ধৰণৰ তেওঁলোকে ব্যৱসায় কৰি আছে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে তৎপৰ হৈ আছোঁ আৰু যিসকলে এনেধৰণৰ ভুৱা ডিগ্ৰীধাৰী লোক আছে আৰু তেওঁলোকে মানুহৰ যিসকলৰ ৰোগী আছে যিসকল মানে ডিষ্ট্ৰেছ লোক এটা ভুৱা চিকিৎসা প্ৰদান কৰি ধন আৰ্জন কৰা অবৈধ ধন আৰ্জন কৰা যিসকল লোক আছে তেওঁলোকৰ বিৰুদ্ধে আমি খবৰ পোৱাৰ লগে লগে আমি তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা গ্ৰহণ কৰোঁ